नमस्कार आपनालोक সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মই মজিদ বন্ধুসকল পলকতে সামহক আজি সন্ধিয়াৰ সাতটা গুৰুত্বপূৰ্ণ খবৰ প্ৰথমটো খবৰ ক্ষমতা থকাৰ বাবে দাদাগিৰি দেখুৱাইছে হিমন্ত বিশ্ব শৰ্মাই আজীৱন জেলত পচি পচি মৰিম কিন্তু বিজেপিৰ কথাত কেতিয়া উঠা বহা নকৰো বিজেপিৰ বিৰুদ্ধে এই হুংকাৰ শিৱসাগৰ সমষ্টিৰ বিধায়ক তথা ৰাইজৰ দলৰ মুৰব্বী অখিল গগৈ ক্ষমতা থকাৰ বাবে দাদাগিৰি দেখুৱাইছে চিএম হিমন্ত বিশ্ব শৰ্মাই আজীৱন জেলত থাকিম জেলত পচি পচি মৰিম কিন্তু কেতিয়াও বিজেপিৰ কথামতে উঠা বহা নকৰো বিজেপিৰ হৈতে আপোচ নকৰাৰ হুংকাৰ বিধায়ক অখিল গগৈৰ কেতিয়াও জাতিৰ হৈতে বিশ্বাসঘাতকতা নকৰো আমাক বলিৰ বটা সজাব বিচাৰিছে ৰাজ্য আৰু কেন্দ্ৰীয় চৰকাৰে হিমন্ত বিশ্বকৰ্মা মুক্ত হত্যা কৰি সন্ত্ৰাসৰ সৃষ্টি কৰিছে ৰাজ্যত আজি পুনৰ নিয়াৰ আদালতত উপস্থিত বিধায়ক অখিল গগৈ আৰু তিনি মাৰ্চলৈ স্থগিত থাকিব অখিল গগৈৰ গোচৰ আৰু এই গোচৰৰ শুনানি নোহোৱালৈকে গ্ৰেপ্তাৰ কৰিব নোৱাৰিব অখিল গগৈ পৰৱৰ্তী খবৰ ঋণত ডুবিল অসম বিজেপিৰ শাসনত 1.32 লাখ কোটি টকাৰ ঋণত ডুব গৈছে ৰাজ্য ঋণৰ ঘৰত ক্ৰমে কোঙা হৈ আহিছে অসম বছৰি বৃদ্ধি পাইছে ঋণৰ পৰিমাণ ৰাজ্যখনৰ আৰ্থসামাজিক উন্নয়নত ব্যৱহাৰ হ'ব লগা হাজাৰ হাজাৰ কোটি টকা বছৰি সুদ পৰিশোধৰ নামতে ব্যয় কৰি আছে উন্নয়নৰ আকাশী গংগা বোৱা বুলি দাবী কৰা অসম চৰকাৰখনে বিজেপি চৰকাৰৰ বিগত 7 বছৰৰ কাৰ্যকালত কেৱল সুদ পৰিশোধৰ নামতেই ৰাজকোষৰ পৰা ব্যয় হ'ল 34,274.59 কোটি টকা উল্লেখযোগ্য যে ৰাজ্যত 15 বছৰীয়া শাসনকালত প্ৰয়াত তৰুণ গগৈ নেতৃত্বাধীন চৰকাৰে সৰ্বমুঠ 35,690 কোটি টকাৰ ঋণৰ বোজা এৰি থৈ গৈছিল কিন্তু 2016 বৰ্ষৰ পৰা ৰাজ্যৰ শাসনভাৰ বিজেপি চৰকাৰৰ হাতলৈ যায় আৰু এই 7 বছৰত ৰাজ্যখনৰ ঋণৰ বোজা বৃদ্ধি হৈ গৈ 1,32,000 কোটি টকা কেগৰ প্ৰতিবেদনে বাৰম্বাৰ ৰাজ্যৰ ঋণৰ বোজা ব্যাপক হাৰত বৃদ্ধি পোৱাৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্য ব্যয়ৰ তুলনাত উৎপাদনমূলক ব্যয় বৃদ্ধিত অগ্ৰাধিকাৰ দিবলৈ পৰামৰ্শ দি অহাৰ পাছতো চৰকাৰখনে একমাত্ৰ ভোটৰ আশাত একাধিক হিতাধিকাৰী আঁচনি ৰূপায়ণ কৰিবলৈ বছৰি অভাৱনীয়ভাৱে ঋণৰ বোজা বঢ়াই গৈ আছে আৰু তাৰ বিপৰীতে বৃদ্ধি পাইছে ঋণৰ বোজা বিজেপি চৰকাৰে 2022-23 বিত্তীয় বৰ্ষৰ ডিচেম্বৰ মাহলৈকে পৰিশোধ কৰা সুতৰ পৰিমাণ হ'ল 397.40 কোটি টকা আনহাতে আগন্তক 31 মাৰ্চলৈ পৰিশোধ কৰিবলগীয়া সুতৰ পৰিমাণ হ'ল 7,000 কোটি টকা আচৰিত কথা এয়াই যে বিগত 7 বছৰে চৰকাৰখনে সুদ পৰিশোধ কৰি আহিছে যদিও মূল ঋণৰ এটি টকাও পৰিশোধ কৰা নাই যাৰ বাবে এতিয়া জনমৰি ঋণৰ পৰিমাণ হৈছেগৈ প্ৰায় 37,000 টকা আনহাতে এনে পৰিস্থিতি বাহাল থাকিলে আগন্তক 2025-26 বৰ্ষত বিজেপি চৰকাৰে বছৰি পৰিশোধ কৰিবলগীয়া ঋণৰ পৰিমাণ হ'বগৈ প্ৰায় 10,000 কোটি টকা পৰৱৰ্তী খবৰ ওদালগুৰিৰ এনকাউণ্টাৰক লৈ CID তদন্ত ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ওদালগুৰিত ভুলতে ডকাইত বুলি খেতিয়কক এনকাউণ্টাৰ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে অসম আৰক্ষীৰ বিৰুদ্ধে আৰু তাৰ পিছতেই এই সমগ্ৰ ঘটনা CIDলৈ হস্তান্তৰ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশত ওদালগুৰিৰ এনকাউণ্টাৰক লৈ CIDৰ তদন্ত ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ওদালগুৰিৰ শেহতীয়া এনকাউণ্টাৰৰ ঘটনাক লৈ এই কঠোৰ নিৰ্দেশনা মুখ্যমন্ত্ৰীৰ ডকাইত বুলি ভুলতে কৃষকক এনকাউণ্টাৰৰ অভিযোগ উত্থাপন হৈছে আৰু এই অভিযোগৰ ভিত্তিত খনন কৰা হৈছিল মৃতদেহ মাজবাটৰ ৰাজচক্ৰ বিষয়া আৰু ওদালগুৰিৰ SPৰ উপস্থিতিত মৃতদেহ কবৰ খান্দি উলিওৱা হৈছিল পৰিয়াল আৰু আত্মীয় চিনাক্ত কৰিলে মৃতদেহ মৃতদেহটো খেতিয়ক ডিম্বেশ্বৰ মুছাহাৰী বুলি চিনাক্ত আৰক্ষীয়ে পূৰ্বে ডকাইত কেনাৰাম বসুমতাৰীৰ মৃতদেহ বুলি কৈছিল আৰু ইয়াৰ পাছতে আৰক্ষী সঞ্চালক প্ৰধানক কঠোৰ তদন্তৰ নিৰ্দেশ দিয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু এই ঘটনাত এজন উপপৰিদৰ্শক আৰু এজন কনিষ্টবলক হৈছিল আঘাতপ্ৰাপ্ত দুসপ্তাহৰ ভিতৰত CIDক প্ৰতিবেদন দাখিল কৰিবলৈ আৰক্ষীক নিৰ্দেশ উল্লেখযোগ্য যে কেনাৰাম বসুমতাৰী বুলি এনকাউণ্টাৰ কৰা হৈছিল কৃষক ডিম্বেশ্বৰ মুছাহাৰীক বন্ধুসকল তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট যদি তালুকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক
আর এনেক ধরনের নতুন নতুন ভিডিও পাব চ্যানেলটি সাবস্ক্রাইব করে কাকত থাকা বেল আইকনটি প্রেস করে রাখব। পরবর্তী খবর, আপনার ব্যাঙ্ক একাউন্টত সোমাইছে সরকারি ধন। পিএম কিষাণ সন্মান নিধির অধীনত হিতাধিকারী ব্যাঙ্ক একাউন্টত সোমাইছে সরকারি ধন। মোদী সরকারে মুকলি করে দিলে 16,000 কোটি টাকা। পিএম কিষাণ সন্মান নিধির অধীনত হিতাধিকারী ব্যাঙ্ক একাউন্টত সোমাল সরকারি ধন। মোদী সরকারে মুকলি করে দিলে 16,000 কোটি টাকা। দেশের 8 কোটিতক অধিক হিতাধিকারী লাভ করলে ধন। আপনার ব্যাঙ্ক একাউন্টত ধন সোমাল নে নাই কেনক জানিব চাও আহক। www.pmkisan.gov.in এই ওয়েবসাইটর জড়িয়ে আপনাদের সবিশেষ তথ্য জানিব পারিব বা চাব পারিব, অথবা আপনাদের আপনাদের নিকটবর্তী সিএসসি কেন্দ্রে গিয়েও সবিশেষ তথ্য জানিব পারিব যে আপনার ব্যাঙ্ক একাউন্টত ধন সোমাইছে নে নাই, অথবা আপনাদের ব্যাঙ্ক ব্যালেন্স চেক করেও আপনাদের জানিব পারিব। পরবর্তী খবর, রাজ্যত পুনের ভূমিকম্পর জোকারণি। আজি পুনের এক মৃদু ভূমিকম্প জোকারি গল রাজ্যের বিভিন্ন প্রান্ত। রাজ্যত পুনের মৃদু ভূমিকম্পর জোকারণি। অসমৰ বিভিন্ন জিলাত কম্পন অনুভূত। দক্ষিণ শালমারা মানকাচলত কম্পন অনুভূত হয়েছে। আজি পুনের 3.7 রিখটার স্কেলর প্রাবল্য ভূমিকম্প জোকারি গল রাজ্যের বিভিন্ন প্রান্ত। পরবর্তী খবর, উচ্চতম ন্যায়ালয়ের গুরুত্বপূর্ণ সিদ্ধান্ত। আপনাদের দেশ জ্বলাব বিচারিছে নেকি, এইবুলি মন্তব্য করে ঐতিহাসিক স্থানের নাম সলাবলৈ কৰা আবেদন খারিজ করলে দেশের উচ্চতম ন্যায়ালয়ে। ভারত এখন ধর্মনিরপেক্ষ রাষ্ট্র। আপনি দেশ জ্বলাবলৈ বিচারিছে নেকি, ঐতিহাসিক স্থানের নাম সলাবলৈ কৰা আবেদন খারিজ করলে দেশের সর্বোচ্চ ন্যায়ালয়ে। বিজেপি নেতা অশ্বিনী উপাধ্যায়ে 1,000 ঐতিহাসিক স্থানের নাম সলনি করবলৈ জনাইছিল আবেদন। বিদেশী আক্রমণকারী দিয়া স্থানের নাম সলনি করবলৈ আবেদন জনাইছিল উচ্চতম ন্যায়ালয়। এয়া ভারতের ইতিহাস, ইয়াক সলনি করবা না যায়, এই মন্তব্য উচ্চতম ন্যায়ালয়। আপনি নিজের ইচ্ছামতে ইয়াক সলনি করব নয়, এই মন্তব্য করেছে দেশের সর্বোচ্চ ন্যায়ালয়ে। দেশত আন বহু সমস্যা আছে, আমি সেইবোৰতে গুরুত্ব দিব লাগে। হিন্দু ধর্মত কোনো কট্টরতা নাই, এই মন্তব্য দেশের সর্বোচ্চ ন্যায়ালয়। উল্লেখযোগ্য যে শেহতীয়াক মোগল গার্ডেনের নাম সলনি করে অমৃত উদ্যান করেছিল দেশের কেন্দ্রীয় সরকারে। পরবর্তী খবর, রাজ্য সরকারের বৃহৎ সিদ্ধান্ত। যা বছরের দরে এই বছরের বিহু কমিটিক বিহু পাতবলে 1.5 লাখ টাকা দিব হিমন্ত বিশ্ব শর্মার সরকারে, আর বিহুর বাবে এসওপি দিব হিমন্ত সরকারে। সংবাদ মেল পাতি এই বৃহৎ ঘোষণা রাজ্যের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার। বিহু কমিটিক 1,50,000 টাকা প্রদান করব হিমন্ত বিশ্ব শর্মার সরকারে। 10 বছর পুরনি বিহু কমিটিয়ে লাভ করব 1.5 লাখ টাকা। এমাহর ভিতর বিহু পতা কমিটিক প্রদান করা হব এই ধন। 14 মের পাছত বিহুর অনুষ্ঠান পাতিলে এই ধন নাপাব বিহু কমিটি সমূহে। এই ধনের বাবে বিহু কমিটি সমূহে আবেদন করব লাগিব জেলা উপায়ুক্ত। রাজ্য সরকারে বিহু পাতবলে 1.5 লাখ টাকা দিব, কিন্তু বিহু কমিটিয়ে কোনো ধরনের চান্দা কালেকশন করব নোৱাৰিব বা চান্দা তুলিব নোৱাৰিব। এই সন্দর্ভত শীঘ্রে এসওপি প্রকাশ করব রাজ্য সরকারে। সংবাদমেল যোগে এই কথা ঘোষণা করে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়।